আজি হৈছে অষ্টমী আৰু আজিয়ে আমাৰ ঘৰলৈ আহি আছে বহুত দূৰৰ আলহী, যাৰ কাৰণে মা আৰু মই বাৰাণ্ডাতে বহি অপেক্ষা কৰি আছোঁ আলহীলৈ। মানুহজন গৈছে আনিবলৈ। আলহী কোন আপোনালোকক দেখুৱাই আছোঁ বাৰু। আৰু আলহী আহিছে কিন্তু বহুত দিনৰ মূৰত। এই আলহী আহি পাইছেহি। আহিলা কোনি পিকু? আহিলা ব'লা। हाँ पाले ही। जीजा जी नमस्ते। आइए आप लोग सोए नहीं अभी तक, क्या बात? আৰু এই আলহী আহিছে উৰিষ্যাৰ পৰা, মোৰ মানুহজনৰ 3 নম্বৰগৰাকী বাইদেউ। তেওঁ প্ৰায় 2.5 বছৰৰ পাছত ঘৰলৈ আহিছে। আমাৰ বিয়াটো আহিব নোৱাৰিলে তেওঁ বিশেষ কাৰণত, আৰু তেওঁক মই প্ৰথম লগ পাইছোঁ এইবাৰ। তেওঁলোক সকলোকে মানে এইবাৰ প্ৰথম লগ পাইছোঁ, যিহেতু আগে পিছে লগ পোৱা নাই। আৰু সকলোৰে মুখত হাঁহি আজি, কাৰণ ইমান দিনৰ মূৰত বাইদেউ নিজৰ ঘৰখনলৈ আহিছে। আৰু মাও বহুত সুখী আজি। আৰু এইফালে সকলোকে ভাত দিয়ে দিলোঁ আৰু খাবলৈ, যিহেতু ইমান দূৰ লং জাৰ্ণি কৰি আহিছে, এতিয়া সোনকালে শুই থাকক বুলি। আৰু এয়া হৈ গ'ল নেক্সট ডে'। দেখিছেনে ইমান ডাঙৰ বৰষুণ দিছে ৰাতিপুৱাই। পিকু আৰু মই বহি আছোঁ বাৰাণ্ডাতে। আৰু যিহেতু বাইদেউহঁত মোৰ বিয়াত আহিব পৰা নাছিলে, সেইকাৰণে বাইদেউৱে মোৰ কাৰণে এইফালে ধুনীয়া এযোৰ কাণফুলি লৈ আহিছে। আৰু এইফালে আমি আমাৰ আহি গ'ল লাকি। আমি সকলোখিনি ওলাই গ'লোঁ দুৰ্গা পূজা চাবলৈ বুলি। আৰু বাইদেউৱে কোৱা মতে তেওঁ প্ৰায় 12-13 বছৰ দুৰ্গা পূজা চোৱাই নাই, যিহেতু উৰিষ্যাত পূজা নহয়, সেইবাবে এইবাৰ পূজা চাম বুলিয়ে পূজা পোৱাকৈ আহিছে। আৰু আমি ইয়াৰ সকলোখিনি ওলালোঁ দুৰ্গা পূজা চাবলৈ। আৰু এয়াহি আমি পালোহি। আৰু আজি কিন্তু আমি সকলোখিনি মানে লেডিজ পাৰ্টিহে আহিছোঁ দেই, কোনো মতা মানুহ অহা নাই। মানুহজন নাই অহা আৰু বাইদেউহঁতৰ ভিনদেউহঁতো নাই অহা। আমি গোটেইখিনি আজি বোলো পূৰা ঘূৰিম বুলি আহিছোঁ। আৰু এয়া আমি প্ৰথমখন পূজা মণ্ডপ পালোহি। আৰু এনেদৰে পৰিয়ালৰ লগত আহি খুব ভাল লাগে পূজা চাই। আৰু চাই থাকক আপোনালোকে ভিডিঅ'টো আগলৈ। যেতিয়া পূজা চাবলৈ আহোঁ ভাবোঁ যে বহুত ঘূৰিম, বহুত ফুৰিম, এইবাৰ বহুত দেৰিলৈকে থাকিম, কিন্তু নাই, নোৱাৰোঁ, আহি সেয়া ভাগৰে লাগে। আৰু যিহেতু ভাগৰ লাগিলে বাবে আমি অকণমানকৈ কিবা এটা খাই ল'লোঁ সকলোৱে ইয়াতে ৰখি। আৰু তাৰপাছতে লগ পালোঁ আমাৰ সৰু বাইদেউ আৰু ভিনদেউক। তেওঁলোক যিহেতু ওচৰতে থাকে সেইকাৰণে লগ কৰিবলৈ বুলি আহিলে আমাক। তাৰপাছতে আমি অন্য সৰু সুৰা কিবা কিবি বস্তু লৈছোঁ। এইগৰাকী হৈ গ'ল আমাৰ 2 নম্বৰগৰাকী বাইদেউ আৰু এয়া হৈছে আমাৰ নি বাই। আৰু সকলোৱে মিলি আজি ভাল লাগিলে পূজা চাই। লগতে এয়া পানীপুৰিও খালোঁ, যিহেতু পূজা চাবলৈ আহিলে পানীপুৰিটোতো মেইন। আৰু এতিয়া খোজকাঢ়ি ভাগৰ লাগিছে কাৰণে আমি বহি লৈছোঁ ইয়াতে, নি বাই আৰু মই। বাইদেউহঁতো আহি আছে, আমি অকণমান আগত আহিলোঁ কাৰণে ৰখি দিলোঁ। আৰু এয়া শেষত আমি সকলোৱে খাই বৈ গাড়ীত উঠিলোহি যাওঁগৈ বুলি, যিহেতু আজি ঘৰত ভাত নবনাওঁগৈ আৰু ইমান দেৰিকৈ ইমান ভাগৰে জোগৰে গৈ কোনেনো বনাব, সেইবুলি ইয়াতে খাই বৈ সকলো ধুনীয়াকৈ ঘৰলৈ গৈ আছোঁ। বাই বাই।